কৰিম টাকা কৰিম এনেকুৱা কোৱালিটি সাংবাদিক বন্ধুসকলৰ কৰ্তব্য এইবিলাক দেখুৱাব লাগে ৰাইজ অতিথিক বুজি কৰিম ছাৰ কৰিম আমি মই আহিছোঁ আমাৰ এষ্ট্ৰভেৰী ইয়াতে লগাইছে বহুত জুলকে লগাইছে আলু লগাইছে আৰু আমাৰ ফাৰ্মাৰ আছে লগতে আছে আৰু এই ফাৰ্মাৰৰ লগতে আমাৰ এডিয়াসকলে আছে তেওঁলোকৰ লগত জড়িত হৈ মই আজি ফিল্ডলৈকে আহিছোঁ আহি চালোঁ এষ্ট্ৰভেৰী কেনেকৈ খেতি কৰিছে আৰু কি কমি আছে কি কমি নাই সেই গোটেইখিনি মই তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ আৰু জানিলোঁ জনাৰ পাছত মই এটা চিন্তা কৰিলোঁ তেওঁলোকৰ অলপ পানীৰ অভাৱ বহু দূৰৰ পৰা পানী ষ্টক কৰিহে তেওঁলোকে এষ্ট্ৰভেৰী দিব লগাটো হৈছে তাৰ কাৰণে তেওঁলোকক মই কৈছোঁ যে আপোনালোকৰ ছ'লাৰ পাম্প বহাই লওক ছ'লাৰ পাম্প বহাই লোৱাৰ লগে লগে তেতিয়া পানীৰ অভাৱ নোহোৱা হ'ব ইয়াত যিখিনি খেতি এতিয়া এষ্ট্ৰভেৰী কৰিছে তাতকৈ দুগুণ তেওঁলোকে আগবঢ়াই নিব পাৰিব আৰু ভাল কৰিব পাৰিব আৰু বিত্তীয় পৰিৱৰ্তন সহায় কৰিব পাৰিব তাৰ লগতে সকলো ফাৰ্মাৰসকলক অনুৰোধ জনাইছোঁ যে যিসকল ফাৰ্মাৰে অলপ চলপ খেতি কৰি কোনো লাভ নাই খেতি কৰিলে এটা ডেমো আকাৰৰ খেতি কৰক ডেমো কৰি খেতি কৰি তেওঁলোকে দেখিব পাৰিলে ভৱিষ্যতে অন্ধকাৰ নাই কাৰণ তেওঁলোকে ভাল ভাল বস্তু তেওঁলোকে পায় আমি এগ্ৰিকালচাৰ ফ্ৰীটো আমি ট্ৰেক্টৰবিলাক দিয়া পাৰিছোঁ যিজন ফাৰ্মাৰে ভাল খেতি কৰিব তেওঁক আমাৰ ৰাইজে ছিলেকশ্যন কৰে ছিলেকশ্যন কৰাৰ পৰা তেওঁলোকৰ ট্ৰেক্টৰ লগতে আৰু পাৱাৰ টিলাৰ সেইবিলাক আমি ফ্ৰীতে ফ্ৰী ব্যৱস্থা কৰিছোঁ সেইবিলাক লোৱাৰ চেষ্টা এটা কৰক যদি 9 লাখৰ গাড়ী এখন যদি তেওঁ যদি ভাল খেতিয়ক হৈ যদি ল'ব পাৰে তেতিয়া আপোনাৰ কি অসুবিধাটো আছে বা 2 লাখ 8 লাখৰ ট্ৰেক্টৰ এখন যদি ল'ব পাৰে তাৰ অসুবিধা কি অসুবিধা আছে ঠিক তেনেকৈ সমূহ ফাৰ্মাৰসকলক অনুৰোধ জনাইছোঁ আৰু লগতে আমাৰ TLCC মহোদয় আছেই তামোলপুৰৰ তেখেতক মই জনাইছোঁ আৰু তেখেতে যিসকল ফাৰ্মাৰে আমাৰ যে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত আহি পেলাই অলপ অলপ বস্তু নিবৰ কাৰণে আহে তেওঁলোকক মই দিবৰ কাৰণে TLCC মই বাধা কৰিছোঁ কাৰণ যিজন খেতি 2 বিঘা 3 বিঘাৰ ওপৰত 1 বিঘা নহয় 2 বিঘাৰ ওপৰত যিমান মানুহে খেতি কৰে সেই বস্তুবিলাক লৈ খেতি কৰক তাৰ লগতে আমি শিৱ মহোদয়ৰ লগত আলোচনা কৰি আমি বহুতখিনি কথা চিন্তাধাৰা কৰিছোঁ অগৰু গছৰ পৰা আৰম্ভ কৰি তামোল আৰু লগতে আমাৰ লাল চন্দন বগা চন্দন এইবিলাক আমি দিয়াৰ ব্যৱস্থা এটা কৰিম তাক বিঘাক বিঘাই আমি তেওঁলোকক দিম সেই অনুযায়ী তেওঁলোকে যে খেতিবিলাক কৰক সেইটো আমি সকলো ফাৰ্মাৰক অনুৰোধ জনাইছোঁ আৰু লগতে ফাৰ্মাৰসকলক অনুৰোধ জনাইছোঁ যেন আমাৰ এগ্ৰিকালচাৰ অফিচত আমাৰ পাম্প বহি আছে পাম্পবিলাকো আহিছে পানীৰ কাৰণে অসুবিধা নাই তেওঁলোকে নিজৰ ড্ৰাফ্ট কাটক বস্তুবিলাক আনক আনি পেলাই নিজৰ খেতিত লগাই লওক সারা জীৱন খেতি 2 বা 3 বাৰকৈ কৰিবৰ ব্যৱস্থা এটা থাকিব আৰু এনেকুৱা মাটিত আমি ধান খেতি কৰিব নোৱাৰোঁ যদি এই মাটিবিলাকত যদি আমি ধান খেতি কৰিবলৈ আমি জুৰুলা হৈ যাম তাতকৈ যিটো খেতি আমাৰ এতিয়া প্ৰযোজ্য হয় সেই খেতি লগাই পেলাই আমি উত্তীৰ্ণ হৈ আগবাঢ়িব লাগিব সেইকাৰণে সমূহ ৰাজ্যক মই আহ্বান জনাইছোঁ আৰু লগতে আমাৰ ডিঅ'সকলকো কৈছোঁ এডিঅ'সকলক কৈছোঁ আৰু স্বাধীন অফিচাৰবিলাকক কৈছোঁ আৰু যেন আমাৰ TLCC চেয়াৰমেনো আছে লগতে সকলোকে অনুৰোধ জনাইছোঁ যেন বস্তুবিলাক আহে খোৱা কমতে নমৰে ভাল ধৰণে ছিলেকশ্যন কৰি তেওঁলোকক দিয়ে যেন এই তামোলপুৰবাসী যে এটা নাম এটা উজ্জ্বল হয় সেইটো মই কামনা কৰিছোঁ আমাৰ খেতিয়ক লগতে আছে আমাৰ তেখেতক এইখিনি খেতি কৈছে ধন্যবাদ জনাইছোঁ কাৰণ এনেকুৱা খেতি হ'ব লাগে আমাৰ সাংবাদিক বন্ধুসকলে এবাৰ প্ৰচাৰ কৰক এই অৰ্গেনিক খেতি কৰাৰ কাৰণে চেষ্টা এটা কৰাৰ কাৰণে খুব ভাল বুলি ভাবোঁ এতিয়া আৰম্ভ হৈছে ফুল দিয়া ৰোজ নাই লগে ব্লাইট নাং দিয়ে মোৰ সুধিব চাব যা মই দুজন বুঢ়া মানুহ মাতি আছে পেলাব আনিছোঁ কোনো মেডিচিন প্ৰয়োগ নাই খাব পাৰে আৰু সকলে আমাৰ সাংবাদিক বন্ধুসকলে এটা প্ৰচাৰ কৰক এই অৰ্গেনিক খেতি খোৱাৰ জীৱন আধাৰ জলে জলে জীৱন নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন ঘরে ঘরে সুখর আগমন জীবন।